ছাত্র ছাত্রী, আজি এই ভিডিওটো তোমালোকৰ বাবে। যিসকল ছাত্র ছাত্রী এইবাৰ 11 বা বিএ ফার্স্ট সেমত এডমিশন কৰিছে, যেহেতু ধৰপণত এডমিশন কৰিছে আৰু ৰিজেক্ট হৈছে না একসেপ্ট হৈছে, আৰু মেৰিট লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব, আৰু যিসকল ষ্টুডেণ্টে মানে দুখন তিনিখন কলেজত এডমিশন কৰিছে তেওঁলোকে কি কৰিব লাগিব, সকলো ইনফৰমেশ্যন লগত আজিৰ এই ভিডিওটো ব্লগ ভিডিওটো আৰম্ভ কৰোঁ। আপোনালোকে ভিডিওটো স্কিপ নকৰিব, স্কিপ কৰিলে বুজি পোৱাত অসুবিধা হ'ব পাৰে, সেইবাবে স্কিপ নকৰিব। তাৰপিছত প্ৰথমে ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথম পাৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব। প্ৰথমে আপোনালোকে মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি তাৰ ছাৰ্চ বাৰত ছাৰ্চ কৰিব মই লিখাৰ দৰে দৰ্পণ বুলি আপোনালোকে এইদৰে লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব আপোনালোকে সেই দৰ্পণ লিংকটোত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই দৰ্পণৰ অফিচিয়েল পৰ্টেললৈ আহিব পাৰিব। যেন আপোনালোকে ইয়াত যে ষ্টুডেণ্ট বুলি চাব পাৰিছে এই অপশ্যনটোত ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনালোকে এপ্লাই কৰাৰ সময়ত যি মোবাইল নম্বৰটো দিছিলে সেই মোবাইল নম্বৰটো এই বক্সত দি দিব। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ এডমিশ্যন কৰাৰ সময়ত যে এটা চিক্ৰেট পাছপৰ্ট বনাইছিলে সেই পাছপৰ্টটো আপোনালোকে ডিজিটেল 4টা সংখ্যাৰে এই সংখ্যাটো ইয়াত দি ইয়াত যে আছে লগ ইন এজ ষ্টুডেণ্ট এই অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে অলপ সময় ৱেইট কৰিব। তাৰপিছত এনেকুৱা এটা অপশ্যন আহিব, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে এই চাব পাৰে মেৰিট লিষ্টখন আহি গ'ল। এয়াই হ'ল মেৰিট লিষ্টখন। এতিয়া আপোনালোকে যিসকলে দুখন তিনিখন কলেজত মানে এপ্লাই কৰি থৈছে ধৰপণত, তেওঁলোকে কি কৰিব, যিকোনো এটা কলেজতে ভালদৰে জানি বুজি আপোনালোকে এটা কলেজতে এপ্লাই কৰিব, নহ'লে আপোনাৰ ৰিজেক্ট হৈ যাব পাৰে। সেইবাবে এটা কলেজতে কৰিব ভালদৰে সকলোৰ লগত জানি বুজি, আৰু কি কি ডকুমেণ্ট লাগিব, ডকুমেণ্ট তোমালোকে যেতিয়া কলেজ বা স্কুলত যাব অফলাইন ফৰ্মটো ল'বা, সেই অফলাইন ফৰ্মতে সম্পূৰ্ণভাৱে লিখা থাকে, সেইবাবে অফলাইন ফৰ্মটো আগতে কৰি লৈ ল'বা, নহ'লে তোমাৰ পিছত প্ৰব্লেম হ'ব পাৰে। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'তে, তেতিয়াহ'লে আপোনালোকলৈ ধন্যবাদ।